ই ৰিক্সা চালক ৰূপত অতুল বৰা। ই ৰিক্সা চালক ৰূপত দেখা পোৱা গ'ল মন্ত্ৰী অতুল বৰাক। যাত্ৰী হিচাপে দেখা গ'ল প্ৰস্তশিল্প বিভাগৰ মন্ত্ৰী ইউ জি ব্ৰহ্মক। কাজিৰঙাৰ মহপৰাত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁৱৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰাৰ সময়তে ই ৰিক্সা চালক ৰূপত দেখা গ'ল মন্ত্ৰীগৰাকীক। দেখি বিদেখি পৰ্যটকৰ বাবে কাজিৰঙাৰ মহপৰাত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁৱৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰাৰ লগতে মহিলাসকলক প্ৰদান কৰা হৈছে দুটাকৈ ই ৰিক্সা। নিৰ্বাচন ভাল হ'ব আৰম্ভ কৰিছে দেখুৱাইছে ইতিমধ্যে।